নমস্কাৰ মজিত্র, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আসামী চলনাল ইউটিউব চেনেল। বন্ধুসকল, পলগতে চাওক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, আজিৰ পৰা আৰম্ভ হৈছে অসম বিধানসভাৰ শীতকালীন অধিৱেশন। আৰু শীতকালীন অধিৱেশনৰ প্ৰথম দিনটোতেই মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমিকালেংকাৰী প্ৰসংগক লৈ উত্তপ্ত বিধানসভা। 10 মিনিটৰ বাবে স্থগিত সদন। আজিৰে পৰা আৰম্ভ হোৱা অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথম দিনাই বিৰোধীয় সদন উত্তাল কৰি তোলাৰ সময়ত স্থগিত ৰাখিব লগা হৈছে সদন। মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমিকালেংকাৰীক লৈ উত্তাল বিধানসভাৰ সদন। 10 মিনিটৰ বাবে স্থগিত সদন। বিধায়ক অখিল গগৈ উত্থাপন কৰিছিল মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমিকালেংকাৰী প্ৰসংগ। তাৰোপৰি বিৰোধী কংগ্ৰেছেও আনিছিল ভূমিকালেংকাৰী প্ৰসংগৰে সভা স্থগিতৰ প্ৰস্তাৱ। প্ৰস্তাৱটো সদনৰ মজিয়াত পাঠ কৰি নিদিয়াত ক্ষুব্ধ হৈ পৰে বিধায়ক অখিল গগৈৰ লগতে অন্যান্য বিৰোধী বিধায়কসকল। ইপিনে হাহকীয়া বিধায়কসকলেও উত্থাপন কৰা অখিল গগৈৰ অৰ্কিড পাৰ্কৰ ভূমি বেদখলৰ প্ৰসংগ। হাহক বিৰোধীৰ বাকযুদ্ধত সদন উত্তাল হৈ পৰাত 10 মিনিটৰ বাবে সদন স্থগিত ৰাখিবলগীয়া হয় বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। পৰৱৰ্তী খবৰ, ইতিহাস হৈ যাব ৰেডিঅ'। 31 ডিচেম্বৰত সম্পূৰ্ণৰূপে বন্ধ হ'ব ট্ৰেন্সমিটাৰ। বন্ধ হৈ যাব আকাশবাণীৰ মিডিয়াম ৱেব প্ৰেৰক যন্ত্ৰ। আকাশবাণীৰ এই সিদ্ধান্তই এতিয়া সচেতন ৰাইজৰ চকু কপালত তুলিছে। সকলোৱে একেমুখে এই সিদ্ধান্তৰ বিৰোধিতা কৰিছে। ক্ষমতালৈ আহিয়েই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰেডিঅ'ক পুনৰুজ্জীৱিত কৰিবলৈ প্ৰতি সপ্তাহৰ দেওবাৰে আৰম্ভ কৰিছিল মন কী বাত নামৰ এক অনুষ্ঠান। এতিয়াও ৰেডিঅ'ৰ জৰিয়তে প্ৰচাৰ হয় এই অনুষ্ঠান। মোদীৰ জনপ্ৰিয়তা আৰু ৰাজনৈতিক পৰিৱেশে ৰেডিঅ'ত সম্প্ৰচাৰিত হোৱা এই মন কী বাত অনুষ্ঠানক জনপ্ৰিয়তা প্ৰদান কৰিছিল। কিন্তু সময় বাগৰাৰ লগে লগে জনবিৰোধী আৰু স্ববিৰোধী নীতি, কাম কাজ আৰু মন্তব্য যিদৰে মোদীৰ প্ৰতি জনতাৰ মহ ভংগ হ'বলৈ আৰম্ভ হ'ল, ঠিক সেইদৰেই তেওঁৰ মন কী বাত অনুষ্ঠানৰ প্ৰতিও জনসাধাৰণৰ আগ্ৰহ কমি আহিল। আনহে নালাগে যি ৰেডিঅ'ৰ জৰিয়তে গ্ৰাম্যাঞ্চললৈ প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁৰ মনৰ কথা লৈ গৈছিল, সেই মোদীৰ মনৰ কথা এতিয়া শুনিব নালাগে গাঁওবাসীয়ে। কেৱল চহৰ নগৰৰ মানুহে শুনিলেই হ'ব তেওঁৰ মনৰ কথা। সেয়ে সৈতে বন্ধ কৰি দিয়া হ'ব আকাশবাণীৰ মিডিয়াম ৱেব প্ৰেৰক যন্ত্ৰ। গুৱাহাটীস্থিত আকাশবাণী কেন্দ্ৰটোৰ মিডিয়াম ৱেব প্ৰেৰক যন্ত্ৰ আগন্তুক 31 ডিচেম্বৰৰ পৰা বন্ধ হৈ যাব। আকাশবাণীৰ গুৱাহাটী কেন্দ্ৰটোৰ ট্ৰেন্সমিটাৰটোৱে মিডিয়াম ৱেবৰ 411.5 মিটাৰত অৰ্থাৎ 729 কিলোহাৰ্টজ কম্পনাংকত এক বিশাল ভৌগোলিক অঞ্চললৈ সেৱা আগবঢ়াই আহিছে। শেহতীয়াকৈ এই ট্ৰেন্সমিটাৰ বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰি 2022 চনৰ 1 জানুৱাৰীৰ পৰাই কেন্দ্ৰটোৰ ক শাখাৰ সেৱা FM চেনেলটো মহাবাহু আৰু মোবাইল এপত উপলব্ধ কৰা হ'ব। মন কৰিবলগীয়া যে বৰ্তমানৰ চলি থকা মিডিয়াম ৱেবৰ AM সেৱা 200 কিলোমিটাৰ ব্যাসাৰ্ধৰ বৃত্তীয় অঞ্চললৈ উপলব্ধ। আনহাতে FM সেৱা মাত্ৰ 40-50 কিলোমিটাৰ ব্যাসাৰ্ধৰ এলেকালৈহে প্ৰচাৰিত। ইয়াৰ উপৰিও FM সেৱা গ্ৰহণ কৰিবলৈ মোবাইলে পৃথিৱীৰ সকলো প্ৰান্ততে উপলব্ধ যদিও মিডিয়াম ৱেবৰ প্ৰেৰক শুনা হাজাৰ হাজাৰ শ্ৰোতাৰ নাই স্মাৰ্টফোন, যাৰ বাবেই এইসকল লোক বঞ্চিত হ'ব লাগিব। জানিব পৰা মতে AM প্ৰেৰণৰ বাবে প্ৰেৰক যন্ত্ৰৰ মেৰামতিৰ ব্যয় বৃদ্ধি হৈ আহিছে। সেয়েহে আকাশবাণীয়ে AM প্ৰেৰক যন্ত্ৰৰ 6টা যন্ত্ৰ বন্ধ কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কিন্তু মেৰামতিৰ ব্যয় বৃদ্ধিৰ বাবেই মিডিয়াম ৱেবৰ AM সেৱা বন্ধ কৰিবলৈ যি সিদ্ধান্ত গ্ৰহণ কৰিছে, সেই সিদ্ধান্তক মানিবলৈ বিচৰা নাই আকাশবাণীৰ শ্ৰোতাই। পৰৱৰ্তী খবৰ, অসমে কয়লা চিণ্ডিকেটৰ 300 কোটি টকা দিব উত্তৰ প্ৰদেশক। বিধানসভাত এই অভিযোগ শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈৰ। সোমবাৰৰ পৰা আৰম্ভ হোৱা অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথমটো দিনৰ পূৰ্বেই বিধানসভাৰ বাহিৰত চৰকাৰক কঠোৰ সমালোচনা শিৱসাগৰৰ বিধায়ক তথা ৰাইজৰ দলৰ মুৰব্বী অখিল গগৈৰ। তেওঁ বিধানসভাৰ বাহিৰত সাংবাদিকৰ আগত কয় যে অসম চৰকাৰ এতিয়া দেউলীয়া, লাওলা অৱস্থা চৰকাৰৰ। এই চৰকাৰৰ দিনত সকলো অধঃপতনে গৈছে। কেন্দ্ৰৰ পৰা টকা নিবলৈ সক্ষম নহয় এইখন চৰকাৰ। এনেকৈ হ'লে এবছৰৰ পিছত চৰকাৰী কৰ্মচাৰীক দৰমহা দিব নোৱাৰিব চৰকাৰে। ইয়াৰ উপৰি তেওঁ কয় যে এইবাৰ গৰম হ'ব বিধানসভা, ভূমি কেলেংকাৰীক লৈ সকলোৱে মাত মাতিব। তেওঁ কয় যে অসমত এতিয়া নৈৰাজ্যবাদ চলিছে, যি আছে সেয়া হেলিকপ্টাৰত ঘূৰি শেষ কৰিব মুখ্যমন্ত্ৰীয়ে। তেওঁৰ স্পষ্ট অভিযোগ, বিধায়ক পুঁজি পাব লগা মতে দিয়া নাই, পাব লাগে 1 কোটি, দিছে 55 লাখ। অখিল গগৈয়ে কয় যে নভবা নিচিন্তাকৈ এইখন চৰকাৰে বিল আনে, হিমন্ত বিশ্ব শৰ্মাই যি বিল আনে সকলো গণ্ডগোল। আগন্তুক উত্তৰ প্ৰদেশৰ নিৰ্বাচনলৈ 300 কোটি টকা অসমে দিব বুলিও গুৰুতৰ অভিযোগ উত্থাপন কৰিছে অখিল গগৈয়ে। কয়লা চিণ্ডিকেটৰ টকাৰে অসমে উত্তৰ প্ৰদেশৰ নিৰ্বাচনলৈ টকা যোগান ধৰিব।
এইদৰে মন্তব্য কৰে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়ে। বন্ধুসকল, তাৰপিছৰ চাৰি নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, বকত বনকৰ্মীৰ গুলিত আহত মালবিকা দৈমাৰীলৈ 5 লাখ টকাৰ সাহায্য ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। বকত বনকৰ্মীৰ গুলিত আহত মালবিকা দৈমাৰীলৈ 5 লাখ টকাৰ সাহায্য ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। দেওবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিখিল বড়ো ছাত্ৰ সন্থা চমুকৈ আপচু আৰু বড়ো সাহিত্য সভাৰ প্ৰতিনিধিৰ সৈতে বড়ো চুক্তি অনুসৰি বিটিআৰত শৈক্ষিক খণ্ডৰ উন্নয়ন সন্দৰ্ভত এক আলোচনাত মিলিত হয়। জনতা ভৱনস্থিত মুখ্যমন্ত্ৰীৰ সভাকক্ষত অনুষ্ঠিত এই বৈঠকতে বন্দাপাৰাত বনকৰ্মীৰ গুলিত আহত হোৱা মালবিকা দৈমাৰীলৈ সাহায্য ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। উল্লেখযোগ্য যে যোৱা 10 ডিচেম্বৰত বকৰ বন্দাপাৰাৰ চেখাদাৰীত বনকৰ্মীয়ে বন্যহস্তী খেদিবলৈ চলোৱা গুলীত নিহত হৈছিল দুবছৰীয়া কণমানি আৰবি দৈমাৰীয়ে। লগতে আৰবি দৈমাৰীৰ মাতৃ মালবিকা দৈমাৰী বনকৰ্মীৰ গুলীত আহত হৈ বৰ্তমানে গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত চিকিৎসাধীন হৈ আছে। উক্ত ঘটনাৰ পিছতে দোষীক উচিত শাস্তি তথা ন্যায়ৰ দাবীৰে নিখিল দাবা ছাত্ৰ সন্থাৰ লগতে আটাইতকৈ সংগঠনে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। ইয়াৰ পিছতে দেওবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বন বিভাগৰ গুলীচালনাত আঘাতপ্ৰাপ্ত হোৱা মালবিকা দৈমাৰীলৈ 5 লাখ টকাৰ এককালীন সাহায্য প্ৰদানৰ কথাও ঘোষণা কৰাৰ লগতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত উন্নত চিকিৎসা সেৱা প্ৰদান কৰাৰ নিৰ্দেশ দিয়ে। পৰৱৰ্তী খবৰ, কৰোনা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনৰ প্ৰভাৱত ভাৰতৰ পৰিস্থিতি যাতে ব্ৰিটেইনৰ দৰে নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিবলৈ চৰকাৰলৈ আহ্বান এইমছৰ সঞ্চালক ডাক্তৰ ৰণদীপ গুলেৰিয়াৰ। বিগত 24 ঘণ্টাত প্ৰায় 10 সহস্ৰাধিক লোক অমিক্ৰনত আক্ৰান্ত হোৱাত ব্ৰিটেইনত সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতিৰ। ব্ৰিটেইনত অমিক্ৰনৰ সংক্ৰমণ বৃদ্ধি হোৱাৰ প্ৰতি লক্ষ্য ৰাখি ভাৰতকো যিকোনো পৰিস্থিতিৰ বাবে সাজু থাকিবলৈ আহ্বান জনাইছে এইমছৰ সঞ্চালক ডাক্তৰ ৰণদীপ গুলেৰিয়াই। তেওঁ কয় যে পৃথিৱীৰ আন প্ৰান্তত বৃদ্ধি হোৱা এই ঘটনাসমূহৰ নিৰীক্ষণ কৰি বৰ্তমান যিকোনো পৰিস্থিতিৰ বাবে ভাৰতবৰ্ষ সাজু থকাটো প্ৰয়োজন। লগতে অমিক্ৰনৰ প্ৰভাৱত ব্ৰিটেইনৰ দৰে ভাৰতৰ পৰিস্থিতি বেয়া নহওক বুলি আশা প্ৰকাশ কৰে এইমছৰ সঞ্চালকগৰাকীয়ে। শেহতীয়াকৈ গুজৰাটত নতুনকৈ ধৰা পৰা 2টা অমিক্ৰন ঘটনাৰ সৈতে ভাৰতত অমিক্ৰনত আক্ৰান্তৰ সংখ্যা 145 জনলৈ বৃদ্ধি পাইছে। এতিয়ালৈকে মহাৰাষ্ট্ৰত 48 জন, দিল্লীত 2 জন, ৰাজস্থানত 17 জন, কৰ্ণাটকত 14 জন, তেলেংগানাত 2 জন, গুজৰাটত 9 জন, কেৰালাত 11 জন, অন্ধ্ৰপ্ৰদেশত 1 জন, চণ্ডীগড়ত 1 জন, তামিলনাডুত 1 জন আৰু পশ্চিমবংগত 1 জন ব্যক্তিৰ শৰীৰত ধৰা পৰিছে অমিক্ৰন ভেৰিয়েণ্ট। পৰৱৰ্তী খবৰ, ৰহাৰ কংগ্ৰেছী বিধায়ক শশীকান্ত দাসে যোগদান কৰিব বিজেপিত। সংবাদমেল পাতি এই কথা জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পুনৰ কংগ্ৰেছ ত্যাগ কৰিব আন এজন বিধায়কে। ৰহাৰ কংগ্ৰেছী বিধায়ক শশীকান্ত দাসে ত্যাগ কৰিব কংগ্ৰেছ, শীঘ্ৰে শশীকান্ত দাসে যোগদান কৰিব বিজেপিত। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই বিষয়ে কৰিলে ঘোষণা। এতিয়াই বিধায়কজনে বিজেপিত যোগদান নকৰে, বিধায়কজনে ত্যাগ নকৰে বিধায়ক পদ, বৰ্তমান তেওঁ চৰকাৰৰ লগত থাকি চৰকাৰক সকলো ধৰণে সহায় সহযোগিতা কৰি যাব বুলিও উল্লেখ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। ৰহা সমষ্টি উন্নয়নৰ বাবেও চৰকাৰে বিধায়কজনক সকলো প্ৰকাৰে সহায় কৰিব বুলি আশা প্ৰদান কৰিছে। পৰৱৰ্তী খবৰ, কৰোণা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনে বৰ্তমান সময়ত সমগ্ৰ বিশ্বতে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু অমিক্ৰনৰ বৰ্ধিত সংক্ৰমণৰ বাবে পুনৰ এখন দেশত ঘোষণা কৰা হ'ল লকডাউন। লকডাউনে শেষ ভৰসা, অমিক্ৰনৰ বৰ্ধিত সংক্ৰমণৰ বাবে পুনৰ এখন দেশত ঘোষণা কৰা হৈছে লকডাউন। নেডাৰলেণ্ডত সম্পূৰ্ণ লকডাউন ঘোষণা প্ৰশাসনৰ। জনতাৰ প্ৰতিবাদ সত্ত্বেও লকডাউন দিবলৈ বাধ্য হ'ল নেডাৰলেণ্ড চৰকাৰ। পুনৰ এবাৰ সম্পূৰ্ণ লকডাউন ঘোষণা কৰাত হতাশাত ভুগিছে সাধাৰণ জনতা। 19 ডিচেম্বৰৰ পৰা আৰম্ভ হোৱা লকডাউন অন্ত পৰিব 14 জানুৱাৰীত। এই সময়ছোৱাত বন্ধ থাকিব শিক্ষানুষ্ঠান, ব্যৱসায়িক প্ৰতিষ্ঠান। আনৰ ঘৰলৈ 2জনতকৈ অধিক লোক যাব নোৱাৰিব, 2জনতকৈ অধিক লোক গোট খাব নোৱাৰিব ৰাজহুৱা স্থানত। লকডাউন ঘোষণাই ম্লান পেলালে নেডাৰলেণ্ডত বৰদিনৰ উচা। অমিক্ৰন সংক্ৰমণৰ চেইন ভাঙিবলৈ ঘোষণা কৰা হৈছে লকডাউন। আনহাতে ব্ৰিটেইনতো লকডাউন ঘোষণা কৰাৰ চিন্তা চৰ্চা কৰা হৈছে। দৈনিক ব্ৰিটেইনত 80 হাজাৰৰো অধিক লোক আক্ৰান্ত হৈছে কৰোণাত। ইউৰোপীয় দেশসমূহত ভয়ানক হাৰত বৃদ্ধি পাইছে অমিক্ৰনৰ সংক্ৰমণ।